ফলে চিৰাং জিলাৰ নাঙল ভাঙা যৌনৰ নিৰ্যাতনৰ ঘটনা কামৰ প্ৰলোভনদি এগৰাকী মহিলাক দলবদ্ধ যৌনৰ নিৰ্যাতনৰ অভিযোগ হাবিৰ মাজত উলংঘ কৰি ভিডিঅ' সংগ্ৰহ নিৰ্যাতনকাৰী দুসপ্তাহ পূৰ্বে সংঘটিত হৈছিল ঘটনাটি চিৰাং জিলাৰ বেংটল আৰক্ষী চকীৰ অভিযোগ দিয়াৰ পিছতো আৰক্ষীয়ে গুৰুত্ব নিদিলে ন্যায় বিচাৰি সংবাদ মাধ্যমৰ সহায় ভিক্ষা দুৰ্ভগীয়া মহিলাগৰাকীৰ পুনৰ জনাওঁ যে চিৰাং জিলাৰ নাঙল ভাঙা যৌনৰ নিৰ্যাতনৰ ঘটনা যত কামৰ প্ৰলোভন দি এগৰাকী মহিলাক দলবদ্ধ যৌন নিৰ্যাতনৰ অভিযোগ উঠিছে হাবিৰ মাজত উলংঘ কৰি ভিডিঅ' সংগ্ৰহ কৰে নিৰ্যাতনকাৰীয়ে দুসপ্তাহ পূৰ্বে সংঘটিত হৈছিল ঘটনাটি চিৰাং জিলাৰ বেংটল আৰক্ষী চকীত অভিযোগ দিয়াৰ পিছতো আৰক্ষীয়ে গুৰুত্ব প্ৰদান নকৰিলে ন্যায় বিচাৰি সংবাদ মাধ্যমৰ সহায় ভিক্ষা দুৰ্ভগীয়া মহিলাগৰাকীৰ একটা ঘর আসিল পুকুরের সাথে একটা ঘর আসিল মেলা মানুষ দেখছি আমরা যাই আসি ও আবার আগে আগে গেছে মেলা দূর পাশে পড়ছি দুই মুরাই কাশের সোফা তো এক কাশের সোফা মনে আবার ওরা মেলা দূর আগে গেছে আমি খারা আসিলাম মালবাব থানায় গেছিলাম শ্বশুর বাকুরা ক্যাসাল করে আর আমার অন্য করলো অত্যাচার করে তারপরে এক মানুষ জয় দেয় তারপরে পুলিশ এলো পুলিশ এসে কইলাম আমি দিশা হইনা মাথায় কাম করে না কোনদিন অন্য জানিও না উপরতে জানতে যাইও না কোনদিন হ্যাঁ বিচারি নাকি এটা বিচার নাকি যে আমার বস্তুটা যেন ভাইরাস না কোনো জানি না মানুষের দেখে না কয়জনের কাছে কাছে গা হোয়াটসঅ্যাপে বেড়াবিড়ি আছে সব আছে আমার তো ভাইবরতা আছে এটা শাস্তি নাকি আৰু চিৰাঙত এই ঘটনা সংঘটিত হৈছে চিৰাঙৰ নাঙল ভাঙাত এই ভয়ংকৰ ঘটনা এগৰাকী মহিলাক যৌন নিৰ্যাতন হাবিৰ মাজত উলংঘ কৰি সংঘটিত হৈছিল এই লোমহৰ্ষক ভয়ংকৰ ঘটনা য'ত ইতিমধ্যে ভুক্তভোগী মহিলাগৰাকীয়ে সংবাদ মাধ্যমৰ আগত সদৰি কৰিছে কেনেদৰে তেওঁক এনেদৰে নিৰ্যাতন চলোৱা হয় নাঙল ভাঙাত এই যৌন নিৰ্যাতনৰ ঘটনা আহিছে পোহৰলৈ কামৰ প্ৰলোভন দি এগৰাকী মহিলাক দলবদ্ধ যৌন নিৰ্যাতনৰ অভিযোগ উঠিছে হাবিৰ মাজত উলংঘ কৰি ভিডিঅ' সংগ্ৰহ নিৰ্যাতনকাৰী দুসপ্তাহ পূৰ্বে সংঘটিত হৈছিল ঘটনাটি চিৰাং জিলাৰ বেংটল আৰক্ষী চকীত অভিযোগ দিয়াৰ পিছতো কিন্তু আৰক্ষীয়ে কোনো ধৰণৰ গুৰুত্ব প্ৰদান নকৰাৰ অভিযোগ আহিছে ন্যায় বিচাৰি এতিয়া সংবাদ মাধ্যমৰ সহায় ভিক্ষা মাগিছে এই দুৰ্ভগীয়া মহিলাগৰাকীয়ে উপানন্দ শৰ্মা আছে ফোন লাইনত অধিক জনাবলৈ উপানন্দ এগৰাকী মহিলা ন্যায় বিচাৰি বৰ্তমান আৰক্ষী নহয় সংবাদ মাধ্যমৰ কাষ চাপিবলগীয়া ঘটনা সংঘটিত হৈছে উপানন্দ হয় ৰশ্মিতা আচলতে মহিলাগৰাকী কোৱা মতে তেওঁ আৰক্ষীৰ কাষ চাপিছিলে কিন্তু তেওঁক সহায় নকৰে যাৰ কাৰণে তেওঁ সংবাদ মাধ্যমৰ জৰিয়তে ন্যায় ভিক্ষা কৰিছে আৰু আচলতে ঘটনাটো হল কিছুদিন পূৰ্বে তেওঁক কামৰ প্ৰলোভন দি একাংশ লোকে লৈ গৈছিলে আৰু চিৰাঙৰ নাঙল ভাঙা নামৰ ঠাইত লৈ গৈ তেওঁৰ ওপৰত যৌন নিৰ্যাতন চলাইছিলে একে সময়তে সমগ্ৰ কাণ্ড মোবাইলত ৰেকৰ্ডিং কৰিছিলে আৰু যি ৰেকৰ্ডিং তেওঁলোকে পৰৱৰ্তী সময়ত ভাইৰেল কৰিছিলে আৰু এই সম্পৰ্কে তেওঁ ন্যায় পোৱা নাই বুলি তেওঁ অভিযোগ কৰিছে আৰু তদন্তৰ দাবী কৰিছে অভিযুক্তসকলক কৰায়ত্ব কৰাৰ দাবী উত্থাপন কৰিছে আৰু এই সন্দৰ্ভত শেহতীয়াভাৱে চিৰাং জিলা আৰক্ষী অধীক্ষক প্ৰাণজিৎ বৰাই তেওঁ সংবাদ মাধ্যমক আগত জানিব দিছে যে সমগ্ৰ ঘটনা তেওঁক আজিহে অৱগত কৰা হৈছিলে আৰক্ষীক অৱগত কৰিছে আৰু তেওঁ ইতিমধ্যে বিহিত ব্যৱস্থা লৈছে আৰু যিসকল অভিযুক্ত ভিডিঅ'টোৰ জৰিয়তে চিনাক্ত কৰিব পাৰি তেওঁলোকক কৰায়ত্ব কৰাৰ কাৰণে আৰক্ষীয়ে ইতিমধ্যে অভিযান চলাইছে বুলি জানিব দিছে ৰশ্মিতা উপানন্দ ভিডিঅ' সংগ্ৰহ কৰা হৈছিল মহিলাগৰাকীৰ যেনেধৰণে আচলতে উলংঘ কৰা হৈছিল সেইসমূহ ভিডিঅ' তেওঁলোকে কৰিছিল বুলি জানিব পৰা গৈছে গতিকে ক'ৰবাত ভাইৰেল কৰা হৈছে নেকি বা মহিলাগৰাকীক ইয়াক ব্লেকমেইলিং কৰা হৈছিল নেকি আচলতে মহিলাগৰাকীয়ে জনোৱা মতে তেওঁৰ কাপোৰ কানি আচলতে এই অভিযুক্তসকলে ফাৰি পেলাইছিলে আৰু এই কাপোৰ কানি ফাৰি পেলোৱাৰ লগতে তেওঁক টনা অজৰা কৰা হৈছিলে আৰু এই সমগ্ৰ দৃশ্য আচলতে মোবাইলত বন্দী কৰি তেওঁলোকে সামাজিক মাধ্যমত ভাইৰেল কৰি দিছে আৰু যাৰ কাৰণে মহিলাগৰাকীয়ে অনুৰোধ কৰিছে যে অভিযুক্তগৰাকী কৰায়ত্ব হ'ব লাগে আৰু যি ভাইৰেল ভিডিঅ' ভাইৰেল কৰা জড়িত ব্যক্তিৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে এই দাবী উত্থাপন কৰিছিল কিন্তু আৰক্ষীৰ তেওঁ জনোৱাৰ পিছতো মহিলাগৰাকী কৈছে যে আৰক্ষীয়ে ব্যৱস্থা লোৱা নাই কিন্তু চিৰাং জিলা আৰক্ষী অধীক্ষকে এটা কথা কৈছে যে তেওঁ আজি পুৱাৰ ভাগতেহে এই ঘটনাটোৰ বিষয়ে অৱগত হৈছে আৰু যিহেতু কিছুদিন পূৰ্বৰ ঘটনা গতিকে তেওঁ তাৎক্ষণিকভাৱে ভিডিঅ'ৰ জৰিয়তে
এই অভিযুক্তসকলক চিনাক্ত করবলে চেষ্টা করেছে আর ইতিমধ্যে এই লোকসকলের বিরুদ্ধে আরক্ষী অভিযান চলাইছে আর বর্তমানে সেই অভিযান চলাই থাকা বলে জানিব দিছে রশ্মিতা। ধন্যবাদ জানাইছো উপানন্দ আপোনালৈ। আৰু এনেদৰে এতিয়া চিৰাঙৰ এই ভয়ংকৰ ঘটনা পোহৰি আছে আৰু এই মুহূৰ্তত জানিব পৰা গৈছে যে আৰক্ষীয়ে সমগ্ৰ ঘটনা অনুসন্ধান আৰম্ভ কৰিছে। যিসকল অভিযুক্ত এই ঘটনাৰ সৈতে জড়িত হৈ আছিল তেওঁলোকৰ বিৰুদ্ধে বিহিত ব্যৱস্থা গ্ৰহণ কৰাৰ আশ্বাস ইতিমধ্যে মহিলাগৰাকীক প্ৰদান কৰা হৈছে। ইফালে ধুবুৰীত পথ দুৰ্ঘটনা